নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ যোৱাকালি কেবিনেট বৈঠকত হোৱা কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত সম্পৰ্কে। যিকেইটা সিদ্ধান্তই বিশেষকৈ অসমৰ বহুতো যুৱক যুৱতীক সহায় কৰিব আৰু বহুতো যুৱক যুৱতীৰ সপোন পূৰ হ'ব। গতিকে সিদ্ধান্তকেইটা কি আপোনালোকে চাওক। গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ হ'ল যে ফলাফল ঘোষণা। এতিয়া অহা 6 মে'ত 51,397টা নিযুক্তি পদৰ ফলাফল ঘোষণা কৰা হ'ব। গতিকে 6 মে'টো হ'ব অসমৰ বাবে এটা উল্লেখযোগ্য দিন। আৰু সবিশেষ চাওক কোনকেইটা বিভাগৰ পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰা হ'ব। আৰক্ষী বিভাগৰ 5,730 গৰাকী আৰু স্বাস্থ্য বিভাগত হ'ব 5,799 গৰাকী, শিক্ষা বিভাগত 14,241 গৰাকী। নিযুক্তি আয়োগৰ জৰিয়তে তৃতীয় বৰ্গৰ 11,346 গৰাকী আৰু চতুৰ্থ বৰ্গৰ 14,281 গৰাকী প্ৰাৰ্থীৰ বাবে ফলাফল ঘোষণা কৰা হ'ব। 6 মে' হ'ব অসমৰ বাবে এটা উল্লেখযোগ্য দিন। ইয়াৰ পাছত কেবিনেটে আৰু কেইটামান গুৰুত্বপূৰ্ণ ডিচিশ্যন লৈছে। সেই ডিচিশ্যনকেইটাও আপোনালোকে জানি থওক। চাহ জনজাতি কল্যাণ বিভাগৰ নাম সলনি কৰা হৈছে। চাহ জনজাতীয় লোকসকলৰ আৱেগক সন্মান জনাই চাহ জনজাতি কল্যাণ বিভাগৰ নাম সলনি কৰি চাহ জনজাতি আৰু আদিবাসী কল্যাণ বিভাগ, লগতে চাহ জনজাতি কল্যাণ সঞ্চালকালয়ৰ নাম সলনি কৰি চাহ জনজাতি আৰু আদিবাসী কল্যাণ সঞ্চালকালয় কৰাত অনুমোদন জনাইছে। আৰু ওদালগুৰি জিলাৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ কেইটামান খবৰ আছে। যিহেতু দ্ৰুত উন্নয়নৰ দিশত আগবঢ়াৰ উদ্দেশ্য আগত ৰাখি ওদালগুৰি জিলাৰ বাবে চৰকাৰে কেইটামান গুৰুত্বপূৰ্ণ ডিচিশ্যন গ্ৰহণ কৰিছে। ভৈৰৱকুণ্ডত 200 কোটি টকা ব্যয় সাপেক্ষে খোৱাপানী প্ৰকল্প প্ৰস্তুত কৰিব। 55 কোটি টকা ব্যয় সাপেক্ষে জিলা ষ্টেডিয়াম হ'ব। আৰু ওদালগুৰিত ৰেলৱে অভাৰব্ৰিজ নিৰ্মাণ হ'ব। বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কেম্পাছ এই বৰ্ষত ওদালগুৰি মহাবিদ্যালয়ৰ পৰা শ্ৰেণীসমূহ আৰম্ভ হ'ব। নতুন আৱৰ্ত ভৱন হ'ব আৰু 800খন আসনযুক্ত প্ৰেক্ষাগৃহ নিৰ্মাণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ওদালগুৰি জিলাৰ বাবে এইখিনি নিশ্চয় গুৰুত্বপূৰ্ণ খবৰ হ'ব। ইয়াৰ লগতে ৰাজহুৱা সেৱা প্ৰদান নিশ্চিতকৰণৰ বাবে চৰকাৰে কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে। অসম লোকসেৱা অধিকাৰ সংশোধনী অধ্যাদেশ যিখন আছিলে সেইখন 2023ত অনুমোদন কৰা হৈছে। এই অধ্যাদেশৰ জৰিয়তে অসম লোকসেৱাৰ অধিকাৰ আইন 2019 সংশোধন কৰি দ্য আছাম ষ্টেট কমিশ্যন ফৰ ৰাইট টু পাব্লিক ছাৰ্ভিচ গঠন কৰা হ'ব। লগতে এগৰাকী মুখ্য আয়ুক্ত আৰু দুগৰাকী আয়ুক্তৰ সৈতে 3জনীয়া স্বতন্ত্ৰ অৰ্ধন্যায়িক সংস্থা হিচাপে আয়োগ গঠন হ'ব। কাৰ্য চাওক নিৰ্দিষ্ট সময়ৰ ভিতৰত অধিসূচিত সেৱা প্ৰদান নকৰাৰ বাবে নিৰ্দিষ্ট ৰাজহুৱা সেৱকৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণৰ পৰামৰ্শ প্ৰদান। আপিল পক্ষ হিচাপে আইনৰ ধাৰা 8ৰ অধীনত আপিলৰ শুনানি আৰু নিষ্পত্তিকৰণ। প্ৰাৰ্থীৰ বয়সত ৰেহাই দিয়া হৈছে। এইটো অতি গুৰুত্বপূৰ্ণ খবৰ হয়। 2021 চনৰ 10 জানুৱাৰী আৰু 2022 চনৰ 29 মে'ত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে অনুষ্ঠিত কৰা লিখিত পৰীক্ষাত উপস্থিত থাকিবলৈ অনুমতি পোৱা সকলো নিৰ্ধাৰিত বয়সতকৈ অধিক বয়সৰ প্ৰাৰ্থীৰ বাবে বয়সত ৰেহাই দিয়া হৈছে। এইটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় সেইসকল প্ৰাৰ্থীৰ বাবে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইকেইটা তথ্য আগবঢ়াইছোঁ। যদি ভাল লাগিছে কমেণ্ট কৰি জনাব। ধন্যবাদ।